আপোনালোকক বারে বারে মই কৈছো আমার সুস্পষ্ট নির্দেশনা আছে যোৱাকালি মই কৈছো আজিও কৈছো যে এই ক্ষেত্রত তদন্ত নিরপেক্ষ তদন্ত চলাবৰ বাবে সিআইডিক দায়িত্ব দিয়া হৈছে অসম পুলিশক দায়িত্ব দিয়া হৈছে আৰু তেখেতসকলে যথেষ্টখিনি সফলতা অর্জন কৰিছে আৰু ইয়াৰ পৰা আৰু এটা কথা মই কৈ থওঁ ইতিমধ্যে বাতৰি কাকতত যিবিলাক কথা ওলাইছে সঁচা মিছা তদন্তত এইবিলাক প্ৰমাণ হ'ব কিন্তু এটা কথা স্পষ্ট চাকৰিৰ নামত কোনোবাই যদি কাৰোবাক পইচা দিছে আৰু কোনোবাই যদি লৈছে দুইটাই সমান্তৰালভাৱে অপৰাধ এই ক্ষেত্ৰত কোনো বাচি যাব নোৱাৰে গতিকে মোৰ দৃঢ় বিশ্বাস যে আগন্তুক দিনত বিভিন্ন বিভাগৰ বিভিন্ন পৰীক্ষা অনুষ্ঠিত হ'ব আৰু আমি আগন্তুক দিনত এই সাব ইন্সপেক্টৰ যিটো পৰীক্ষা এই পৰীক্ষা মই ইতিমধ্যে তেখেতসকলক নিৰ্দেশ দিছোঁ একমাহৰ ভিতৰতে যাতে তেখেতসকলে খুব স্বচ্ছতাৰে অনুষ্ঠিত কৰে আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে এই পৰীক্ষাত অৱতীৰ্ণ হৈছে তেখেতসকলে যাতে এটা সুন্দৰ সুযোগ লাভ কৰে।